Ella una solo si han no visto. Ni la panil babe e no ibicar. Sinor pa una solo hoy ojomor Brahmaputra milito hoy, e si han no. Sinot e no idam, yalung sangpu. Sinor madure buyase e condu. হঠাৎ নৈৰ পানীৰ বৰণ সলনি হৈছে। জোনাই লোকে নৈৰ পানী দেখি চিন্তিত হৈ পৰিছে। চিন্তিত হৈছে অৰুণাচল চৰকাৰ। এইবাৰ এই দৃশ্য চাওক। এয়া এতিয়া চিয়াং নৈ। চিয়াং নৈৰ পানী এতিয়া ঘোলা। পানীত দেখা গৈছে চিমেণ্ট জাতীয় বিশেষ দ্ৰব্য। এই ব্যক্তিজনলৈ মন কৰক। এটা পানীৰ বটলত চিয়াং নৈৰ পানী উঠাইছে তেওঁ। পৰিষ্কাৰ পৰিচ্ছন্ন চিয়াঙৰ পানীত এতিয়া কেৱল বোকা। চিয়াং নৈ হঠাৎ বোকাময় হৈ পৰিছে কিয়? চীনে চিয়াঙৰ সীমাত বান্ধ নিৰ্মাণ কৰিছে নেকি? চিয়াঙৰ পানী হঠাৎ শুকাই গৈছে কিয়? চীনে বান্ধ নির্মাণ করে পানি বন্ধ করেছে নাকি? সে আমি পুরা প্রুফ হো গিয়া, প্রমাণ হো গিয়া হ্যায় কি আভি সিয়াং কো ডাইভার্ট করনে কা এক সাজিশ হ্যায়, যোজনা লে রহি হ্যায় কি ও পানি কা জো লেভেল হ্যায় ইয়ে এসে তো বহুত হি কম হো গিয়া, লেকিন জিস প্রকার সে মিট্টি হো কে ইয়ে পুরা পানি আ রহা হ্যায়, ইয়ে জো বহুত হি অন্দর সে মিট্টি নিকল রহা হ্যায়। আগর ও সারফেস মিট্টি হোতা তো ইসকো হম पहचान लेता। ये तो पूरा अंदर का मट्टी है, कम से कम पूरा क्ले सॉइल विच इज़ अबाउट कम से कम कम होगा भी 200 मीटर 300 मीटर का अंदर से मट्टी निकला हुआ है, तो इसी से पता लगता है कि यहाँ बहुत गंभीर एक साजिश चल रही है। जुलाई चियांग और पारत इतिहास भयावह पूर्वी और सृष्टि हुई से चियांग और पानी बिखोमय हुई पुल से ये पानी खाए मृत्यु मुखत पुल से जीवो दो। এই মুহ দুটালৈ মন কৰক। চিয়াঙৰ পানী খাই মৃত্যুমুখত পৰিছে এই মুহ দুটা। এনে অৱস্থাত চিয়াঙৰ পাৰত অৱস্থিত গৰু মহৰ খুঁটি বিষাক্ত পানীৰ ভয়ত স্থানান্তৰ কৰা হৈছে। নাই এনেকুৱা ঘোলা পানী নাহিছিলে আমাৰ এই লালিখনত বা এই চিয়াংখনত। আজি কি কাৰণে এনেকুৱা ঘোলা পানী আহিছে সেইটোতো আমি ক'ব নোৱাৰোঁ। এই ঘোলা পানী অহাৰ কাৰণে আমাৰ এনেকুৱা এটা অসুবিধা হৈছে, গৰুৰ অসুবিধা হৈছে, মাছ মৰিছে, আজি চৰাই চিৰিকটিয়ে পানী খাব পোৱা নাই, গৰুৱে পানী খাইছে, গৰু মৰিছে, মহে পানী খাইছে, মহ মৰিছে, গতিকে আজি এইখিনি অসুবিধা আমি সন্মুখীন হৈছোঁ। সমগ্ৰ বিষয়টো গুৰুত্ব সহকাৰে লৈছে অৰুণাচল চৰকাৰে। অৰুণাচলৰ মুখ্যমন্ত্ৰীয়ে চিয়াঙৰ পাৰলৈ আহি নিজে পৰিস্থিতি অধ্যয়ন কৰিছে। তাৎপৰ্যপূৰ্ণভাৱে অৰুণাচলৰ কংগ্ৰেছ সাংসদে চিয়াঙৰ এই পৰিৱেশৰ বাবে চিৰত দোষাৰোপ কৰিছে। টাইলছৰ নিচিনাকৈ পাক পাক হৈ মানে যেনে চিমেণ্ট দি বনোৱা নিচিনা এটা ইয়াত কিছুমান আমি বালিচৰত আমি প্ৰত্যক্ষ কৰিছোঁ আৰু দেখিব পাইছোঁ। আৰু আগে পিছে এনেধৰণৰ কোনো এই লালি অঞ্চলত বা ব্ৰহ্মপুত্ৰ পাৰত এনেধৰণৰ আমি পৰিৱেশ দেখা নাছিলোঁ। ব্ৰহ্মপুত্ৰ শুকাই যাব নেকি? শুকাই যাব নেকি চিয়াং নৈ? সমগ্ৰ বাতৰি অস্বীকাৰ কৰিছে চীনে। চীনৰ চৰকাৰী কাকত গ্লোবেল টাইমছে বান্ধ নিৰ্মাণ কৰাৰ বাতৰি অস্বীকাৰ কৰিছে। চীনৰ এই অস্বীকাৰক ভাৰতে বিশেষ গুৰুত্ব দিয়া নাই, কিয়নো পূৰ্বেও চীনে এনে বহু কথা অস্বীকাৰ কৰি আহিছে। ইতিমধ্যে অৰুণাচলৰ সাংসদে প্ৰধানমন্ত্ৰীলৈ এখন পত্ৰ প্ৰেৰণ কৰি সমগ্ৰ বিষয়টোৰ তদন্ত বিচাৰিছে। দেবেন টাইম জুনাই DY365।